morning friends, good morning. আজি ৰাতিপুৱাৰ পৰা বতৰটো ইমান বেছি ৰ'দ দি আছে মানে কি কম পুৰা ৰাতিপুৱাতে দুপৰীয়া হেন কৰি দিছে ইমান বেছি ৰ'দ দিছে তো ফ্ৰেন্ডছ আজি মনটো বহুত বেছি এক্সাইটেড হৈছে আৰু বহুত বেছি ভাল লাগিছে কাৰণ আজি গৈ আছো তাত কেমেৰা ল'ব যিটো মোৰ কেমেৰা আছিল সেইটো বহুত বেছি প্ৰব্লেম দিছিল তাৰ কাৰণে ভিডিঅ' বনাবৰ কাৰণে বহুত বেছি অসুবিধা হৈছিল তো আজি গৈ আছো এটা GoPro Hero 9 বা 8 দুটাৰ ভিতৰত এটা যিকোনো লৈ ল'ম তো হেল্ল' ফ্ৰেন্ডছ নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs তো এতিয়া মই গৈ আছো গুৱাহাটীৰ লাখটকীয়া গৈ আছো তাত যিখন দোকানত মই ফোন কৰিছিলো সেই দোকানৰ দোকানীজনে কৈছে মানে দুটাই GoPro 8 আৰু 9 ৰ দুটাৰে এপিস আছে মানে তো যেটো আছে হেতুৱে লৈ আনিম যদি 9 নাপাও তেতিয়া হলে 8 হলেও লৈ আনিম বা 8 নাপালে 9 যিকোনো এটা দুটাৰ ভিতৰত এটা লৈ আনিম আপোনালোকে হয়তো টাইটেল আৰু থাম্বনেল চাই গমে পালে কোনটো কেমেৰা ললো তো ব্লগ ফ্ৰেন্ডছ আপোনালোকক মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে লেটস বিগিন মোৰ বাইক পুৰা ৰেডি আছে তো এতিয়া যাব লাগে লেটস মলয়ার দুপাখি মোর মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি লবা যেহেতু লগত কেছ অলপ কম আছে তো ফাৰ্ষ্ট এটিএমৰ পৰা পইচাটো ধুনীয়াকে উলাই লও তাৰ পিছত গৈ আছো বতৰা কি যে বুকু ভৰা মোৰে মন বননি তুলিলে অনলাইন পেমেন্ট কৰি ডাইৰেক্ট কেছ পেমেন্ট কৰি ইফালৰ পৰা পইচা উলাই লৈ ৰেডি এতিয়া যাব লাগে কেৱল পইচা পাতি উলাই ললো এতিয়া গোইং টুৱাৰ্ডছ লাখটকীয়া গানে গানে তুমি মোৰ খুৰে খুৰে তুমি মোৰ তো গাইস মইতো ভাত পানী খাই আহিছো বাৰু বাইকখনক অলপমান খুৱাই লও কালচাল ভৰাই ললো ইয়াতে যাব লাগে দূৰে নৰবা মোৰ পাও যেন কাষতে মোৰ আৰু এইফালে দেখিব পাইছে মেঘালয় পুৰা খোলা দিছে লেফট সাইডৰ এইবিলাক চব মেঘালয় হয় এইবিলাক বহুত দিন বন্ধ আছিল এতিয়া খোলা দিছে ওয়েলকাম টু গুৱাহাটী A few moments later. তো গাইস ফাইনালি আহি পালো লাখটকীয়া এতিয়া এইফালে ৰেইনবো ডিজিটেল আছে এতিয়া আমি সোমাই যাই আছো ৰেইনবো ডিজিটেলৰ ভিতৰত তুমি মোৰে যে কত জনমৰে মোৰ আপোন যে তো গাইস ফাইনালি GoPro লৈ ললো GoProটো লৈ বহুত বেছি ভোক লাগিছিল হোটেলত সোমাই অকমান কিবা কিবি খাই ললো ৰেষ্টুৰেণ্টত সোমাই অলপ কিবা কিবি খাই ললো খাই এতিয়া গৈ আছো ঘৰত তো GoProটোৰ লগতে কি কি কিনিলো তো এতিয়া ডাইৰেক্ট গৈ লগ পাইছো আপোনালোকক ঘৰত আৰু ঘৰত গৈ ধুনীয়াকৈ কি ললো আনবক্সিং কৰি দেখাই আছো তো চাই থাকক ডাইৰেক্ট গৈ লগ পাইছো ঘৰত A few moments later. তো গাইস ফাইনালি আহি পালো ঘৰত তো এতিয়া গোটেইখিনি ধুনীয়াকৈ আনবক্সিং কৰি দেখাই আছো চাই থাকক তো ফ্ৰেন্ডছ ফাইনালি মোৰ হাতত GoPro Hero 9 ব্লেক তো এতিয়া আমি কৰি আছো আনবক্সিং মইতো অলৰেডি তাতে দোকানত আনবক্সিং কৰিছোৱে তো এতিয়া আপোনালোকক হলেও আনবক্সিং কৰি ধুনীয়াকৈ দেখাই আছো তো চাই থাকক ইফালে Hero 9 খোলাৰ লগে লগে এইটো খুলি দিয়াৰ লগে লগে আপোনাৰ এটা ওলাই পৰিব বাক ধুনীয়াকৈ বেগ এটা ওলাই পৰিব তো ধুনীয়াকৈ খুলি দিয়ক GoPro এইটো হৈছে মেইন কেমেৰাটো আৰু ইয়াৰ লগত দিছে এটা বেটাৰী দিছে তাৰ পিছত আপোনাৰ কেবল আছে চাৰ্জিং কেবল আৰু এইবিলাক দিছে GoPro Hero 9 ৰ লগতে আনিছো এডাল ট্ৰাইপড আনিছো 3 মান্থৰ এডাল ট্ৰাইপড এডাল আছে ট্ৰাইপড tripod idal apnaloke gome pai idal
আৰু লগত এটা এক্সট্ৰা বেটাৰী আনিছোঁ তো কোৱালিটিটো কেনেকুৱা হয় আপোনালোকক এবাৰ দেখাই আছোঁ এইফালে আহি গ'ল GoPro ট্ৰাইপড এইফালে এক্সট্ৰা এটা বেটাৰী আনিছোঁ লগত এইটো এটা বেটাৰী দিছেই বাৰু দুটা বেটাৰী হৈ গ'ল তো ফাইনেলি মোৰ হাতত এতিয়া এইফালে আছে GoPro Hero 9 আৰু ইয়াৰ দাম আছে আপোনাৰ ইয়াৰ দাম অৰিজিনেল দাম আছে 49,500 তো মই এইটো 40,000 অকমান কমত পাইছোঁ অলপ ডিছকাউণ্ট দি অলপ কমত পাইছোঁ মানে এইফালে মই এটা ট্ৰাইপড লৈ লৈছোঁ তাৰপিছত এতিয়া এইটো অন কৰি দেখাই আছোঁ আপোনালোকক তো মই এতিয়া এইটো আপোনালোকক চেক কৰি ইয়াৰ কোৱালিটি কেনেকুৱা হয় এবাৰ অকণমান দেখাই দি আছোঁ এতিয়া মই GoPro Hero 9 ৰে ভিডিঅ' বনাইছোঁ এইটো হৈছে হোৱাইটত দেখা পাইছে আপোনালোকে হোৱাইট আৰু এতিয়া কৰি আছোঁ ছুপাৰ ভিউ মোড দেখা পাইছে ইয়াৰ মই ইমান বিশেষ কোৱালিটিৰ বিষয়ে ইমান কৈ নাথাকোঁ আপোনালোকেতো হয়তো জানে ইয়াৰ কোৱালিটি তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিল GoProটো আনবক্সিং কৰি আপোনালোকক অকণমান দেখাব চেষ্টা কৰিলোঁ তো যদি ভিডিঅ'টো চাই ভাল পালে তাত লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে লগ পাম অন্য দিন অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ টিল দেন টাটা বাই বাই মন ভৰে দূৰণিৰে তৰা তিখে যেন জুৰিলেহি আজি মনে